ভারতীয় মানকৰ প্ৰিয় স্নাক্স হ'ল গজা মুগ আৰু গজা বুট। সন্ধিয়া হোৱা খণি ৰাস্তা কডৰে টলি ওপৰত এয়া বিক্ৰী হোৱাৰ দেখিবাক মিলি, যেতিয়া কঞ্চা পিঁয়াজ, কাকুড়ি, কঞ্চা লংকা, ধনিয়া পত্ৰ, টমাটো, লেম্বু ৰস, আম্বকষি অদা, চাট মছলা, লুণ পকাই বিক্ৰী কৰা যায়। লোকমানে খাইবাক এয়াক খুব পচন্দ কৰো। যেতিয়া কঞ্চা শালপত্ৰৰে এই গজা মুগক দিয়া যায়, তাৰ টেষ্ট আহৰি বঢ়ি যায়। এই গজা মুগ আৰু গজা বুটক লৈ নিকটৰে আমেৰিকাৰ এক অধ্যয়ন হৈছিল, যেতিয়া জনা পৰিছিল এই খাদ্যৰে পোষক তত্ত্ব ভৰপূৰ মাত্ৰাৰে ৰৈছে, যা আমাক ফিট ৰখা সৈতে আম ত্বচাক উজ্জ্বল ৰখি থাকে। গজা মুগ আৰু গজা বুট শৰীৰৰে ৰক্ত সঞ্চালন বঢ়িবাৰে সাহায্য কৰি থাকে, এপৰিকি এতিয়া অনেক মাত্ৰাৰে আইৰণ আৰু কপৰ মধ্য ৰৈ থাকে। গজা মুগ আৰু গজা বুটৰে ক্যালৰি বহুত কম মাত্ৰাৰে থাকে, যা ওজন হ্ৰাস কৰিবাৰে সাহায্য কৰি থাকে। তেণু আজিকালি যুগৰে ফাষ্ট ফুড খাই পেট বঢ়াওক এয়া নিহতি ভাৱে খাইব দৰকাৰ। তেণু এয়া প্ৰতিদিন খাইব দ্বাৰা পেট সম্বন্ধীয় অনেক সমস্যা দূৰ হৈ থাকে। সেইপৰি এতিয়া ওমেগা ও ফ্যাটি এচিড প্ৰচুৰ মাত্ৰাৰে ৰৈ থাকে, যা হাৰ্টক সুস্থ ৰখাৰে সাহায্য কৰি থাকে। এদ্বাৰা কার্ডিওভাস্কুলাৰ, হাই বিপি ও হার্ট আটাক হেবাৰ সম্ভাৱনা বহুত কম ৰৈ থাকে। এপৰিকি এয়া প্ৰতিদিন খাইব দ্বাৰা কলেষ্ট্ৰল স্তৰ নিয়ন্ত্ৰণ হৈ থাকে। সেইপৰি ৰক্তহীন ৰোগী মানে নিয়মিত গজা মুগ আৰু গজা বুট খাইব দ্বাৰা আনেমিয়া দূৰ হৈ থাকে আৰু ত্বচাৰে চমক আছি থাকে। তেণু সবুবলে ইয়ং ও সুন্দর দেখা যাবা পাই ইয়াকু খাইবা বহুত লাভদায়ক অটে। ব্যুরো রিপোর্ট, কৈলাশ টিভি। মঞ্চেশ্বর ইন্টারন্যাশনাল স্কুল, এডমিশন ওপেন ফ্রম প্লে গ্রুপ টু স্ট্যান্ডার্ড 10, ওন ক্যাম্পাস, এসি ক্লাসরুম, কোয়ালিটি এডুকেশন, ট্রান্সপোর্টেশন ফ্যাসিলিটি, অফোর্ডেবল ফি, কোয়ালিফাইড এন্ড এক্সপিরিয়েন্স ফ্যাকাল্টি, নো হোমওয়ার্ক, স্ট্রেসলেস ফ্রি এডুকেশন এন্ড ফুললি অ্যাক্টিভিটি বেসড স্কুল। কন্ট্যাক্ট 7008207812।